নমস্কাৰ, আজি আমি আন এটা আনবক্সিং কৰিবলৈ ওলাইছোঁ। পেকেটটো হৈছে এই পেকেটটো মোৰ এগৰাকী শুভাকাংক্ষীয়ে পঠিয়াই দিছে, এগৰাকী কবি। কোনে পঠিয়াইছে, কি পঠিয়াইছে, কেইখন কিতাপ আছে, আমি সবিশেষ জানিব পাৰিম ইয়াক আনবক্সিং কৰাৰ পিছত। গতিকে আহক আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ। প্ৰথমতে আমি এই পেকেটটো, এইটো স্পীড পোষ্টত পঠিয়াই দিছিল, এইটো আমি খুলিম, এইটো আনবক্সিং কৰিম, গম পাম কোনে মোলৈ কি পঠিয়াই দিছে। গতিকে প্ৰথমতে আমি পেকেটটো খুলি ল'ম, কেচিৰে কাটিম, খুব আঠা লাগি আছে। এই পেকেটটোৰ ভিতৰত আন এটা পেকেট, এইটো এতিয়া আমি খুলি চাম। এখন অতি সুন্দৰ গ্ৰন্থ, কাব্যগ্ৰন্থ। এইখন পঠিয়াইছে উজ্জ্বল চক্ৰৱৰ্তীয়ে, ডিব্ৰুগড়ৰ পৰা পঠিয়াই দিছে। এই কাব্যগ্ৰন্থখনৰ নাম হৈছে সাংকেতিক। খুব ধুনীয়া পকা বন্ধা এখন কিতাপ, উজ্জ্বল চক্ৰৱৰ্তী। তেখেত আমাৰ মোৰ লগত বন্ধুত্ব গঢ়িছে ফেচবুকৰ জৰিয়তে। গতিকে ফেচবুকক ধন্যবাদ জনাইছোঁ এইকাৰণে যে মোক বহু ভাল ভাল কবিৰ লগত সংযোগ হোৱাত ফেচবুকে যথেষ্টখিনি সহায় কৰিছে। তাৰ ভিতৰত উজ্জ্বল চক্ৰৱৰ্তীও এগৰাকী। তেখেতে প্ৰথমতে লিখি পঠিয়াইছে মোলৈ, শ্ৰীযুত বিজয় বেজবৰুৱা, শুভেচ্ছাৰে উজ্জ্বল চক্ৰৱৰ্তী। তেখেতক মই প্ৰথমতে ধন্যবাদ জনাইছোঁ কিতাপখন মোলৈ উপহাৰ হিচাপে পঠিয়াই দিয়াৰ কাৰণে। তেখেতে ফোন কৰোঁতে মই কৈছিলোঁ তেখেতৰ বেংক একাউণ্টৰ ডিটেইলছটো দিবৰ কাৰণে, ইয়াৰ বৰঙণিটো মই পঠিয়াই দিম বুলি কৈছিলোঁ। কিন্তু তেওঁ খুব আন্তৰিকতাৰে আপত্তি কৰিলে যে তেওঁ উপহাৰহে দিব বিচাৰিছে। গতিকে তেখেতৰ মৰমক মই নেওচা দিব নোৱাৰিলোঁ, গতিকে উপহাৰ হিচাপে গ্ৰন্থখন মই গ্ৰহণ কৰিছোঁ। উজ্জ্বল চক্ৰৱৰ্তীয়ে ফেচবুকত টুকুৰা টুকুৰি সৰু সৰু কিছু স্তৱক লিখি আছিল, মই ভালকৈ জানো, ভালকৈ পঢ়োঁ সেই তেওঁৰ স্তৱকবোৰ, আৰু সম্ভৱতঃ সেইবোৰৰে সংগ্ৰহ এইটো। ইয়াত দীঘল কবিতাও আছে আৰু চুটি চুটি কবিতাও আছে। সি যি কি নহওক, এই গ্ৰন্থখন প্ৰকাশ হৈছে 2022 চনৰ ছেপ্টেম্বৰত, মানে 2-3 মাহ আগতে প্ৰকাশ হৈছে। এইখন প্ৰস্তুত কৰিছে কল্যাণ দাসে আৰু মুদ্ৰণ হৈছে কে টি প্ৰিণ্টিং হাউচ, ইস্কন ৰোড, ডিব্ৰুগড়। ডিব্ৰুগড়ত এই গ্ৰন্থখন প্ৰিণ্টিং আৰু ছপা হৈছে, খুব ধুনীয়া হৈছে, বাইণ্ডিং প্ৰিণ্টিং ছপা, কাগজ পত্ৰ ভাল দিছে। আৰু এইখনৰ দাম হৈছে 200 টকা। দাম হিচাপে ঠিকেই আছে, যথেষ্টখিনি পেজ আছে আৰু গ্ৰন্থখন ভাল হৈছে। আৰু কিতাপখন তেওঁ উচৰ্গা কৰিছে তেখেতৰ দেউতাক ফটিক চক্ৰৱৰ্তীৰ স্মৰণত। এই গ্ৰন্থখনৰ আৰম্ভণিত বিজু শৰ্মাই এটা লেখা লিখিছে প্ৰসংগ উজ্জ্বল চক্ৰৱৰ্তীৰ কবিতা, এনেকুৱাকৈ তেওঁ উজ্জ্বল চক্ৰৱৰ্তীৰ কবিতা, ফটোত ভালকৈ অহা নাই, এইটো বেছি বগা দেখা গৈছে। ইয়াত চাগে চক্ৰৱৰ্তীৰ কবিতা সম্পৰ্কত ব্যাখ্যা আগবঢ়াইছে, যথেষ্ট দীঘল লিখিছে তেওঁ, সেই যিকোনো সময়ত আমি পঢ়িম। ইয়াৰ পিছতে শুভেচ্ছাৰে একাষাৰ বুলি ৰাজেন বৰাইও কিছু কথা লিখিছে। তাৰপাছত উজ্জ্বল চক্ৰৱৰ্তীৰ কবিতাৰ বিষয়ে আন এগৰাকী লেখক পবিত্ৰ গগৈয়েও কিছু কথা লিখিছে গ্ৰন্থখনত। তাৰপাছত আছে ৰুদ্ৰ গগৈৰ একাষাৰ,
তেওঁ চক্ৰৱৰ্তীৰ কবিতা সম্পৰ্কত কিছু কথা কৈছে। তাৰপাছত কবি উজ্জ্বল চক্ৰৱৰ্তীৰ কবিতাৰ প্ৰসংগত বুলি বিপ্লৱ চৌধুৰীয়ে কিছু কথা লিখিছে। তাৰপাছত আৰু কোনে লিখিছে চাওঁ, অমূল্য ভট্টাচাৰ্যও কবিতা সম্পৰ্কত অৰ্থাৎ উজ্জ্বল চক্ৰৱৰ্তীৰ কবিতা সম্পৰ্কত কিছু কথা কৈছে। তাৰপাছত ইয়াত অনুভৱৰ একাষাৰ কবিয়ে নিজে কিছু কথা কৈছে, উজ্জ্বল চক্ৰৱৰ্তীয়ে নিজে ইয়াত কৈছে অনুভৱৰ একাষাৰত। তেখেতে কি কৈছে পিছত আমি পঢ়ি চাম। আৰু সূচীপত্ৰ আছে তাৰ পাছত, কবিতাবোৰ ধুনীয়াকৈ তেওঁ উল্লেখ কৰিছে আৰু সূচীপত্ৰখন চাই গম পোৱা গৈছে ইয়াত যথেষ্ট কবিতা আছে। সি যি কি নহওক সূচীপত্ৰখন যথেষ্ট দীঘল। আৰু ইয়াৰ প্ৰথম কবিতাটোৰ শিৰোনামটো হৈছে সাংকেতিক, আৰু এই সাংকেতিক নামটোৰেই তেওঁ গ্ৰন্থখনৰ নাম ৰাখিছে। ইয়াত যিবোৰ কবিতা আছে ইয়াৰ সেই কবিতাবোৰ যিমানটো হ'ব আগতে ফেচবুকতে ওলাইছিল, মই পঢ়িছোঁ। আৰু হয়তো আটাইবোৰ কবিতা ফেচবুকত নিদিবও পাৰে, যথেষ্ট দীঘল কবিতাও আমি দেখিছোঁ ইয়াতে। সি যি কি নহওক মই চাই যাওঁতে মোৰ চকুত পৰা কবিতা এটা গাই দিম। ইয়াৰ তিনি নম্বৰ কবিতাটো শিৰোনামটো হৈছে ৰ'দৰ হাঁহি। এই ৰ'দৰ হাঁহি শিৰোনামৰ কবিতাটো মই পাঠ কৰি দিছোঁ, তেতিয়া অলপ হ'লেও ধাৰণা হ'ব কিতাপখনৰ কবিতাবোৰ সম্পৰ্কত। দুপৰীয়াৰ প্ৰাণোচ্ছল ৰ'দজাকক সুধিলোঁ উদ্যমী হাঁহিৰ উৎস কি। উৎস বিচাৰি চৌদিশে চালোঁ, ঘামেৰে তিতি সেউজীয়া হ'লোঁ। ৰ'দজাকে হাঁহিলে, বাটৰে টাঙৰিবোৰ আহিছে, পথাৰত কাঁচিবোৰ ঘামিছে। এটা সৰু কবিতা, কবিতাটো পঢ়ি নিশ্চয় শুনি নিশ্চয় আপোনালোকৰ ভাৱ হৈছে ইয়াত এটা গ্ৰাম্য পটভূমিও আছে। এইখিনিতে এটা কথা কৈ থওঁ, গ্ৰন্থখনৰ যিবোৰ ছপা বন্ধা কাগজ পাতি সকলো ভাল হৈছে, হাতত লৈ ভাল হৈছে। আৰু ইয়াৰ পেজ যথেষ্ট 160 পেজ। আৰু ইয়াৰ কবিতাবোৰ পঢ়ি চাই পুনৰ লেখক জনাবলৈ যত্ন কৰিম কেনে লাগিছে। কিন্তু মই ভাবোঁ যথেষ্ট ভাল হৈছে, কাৰণ ইতিমধ্যে তেওঁৰ কবিতা আমি বিভিন্ন মাধ্যমত পঢ়িছোঁ। শেষত এষাৰ কথা কওঁ, কবি উজ্জ্বল চক্ৰৱৰ্তীৰ এই যিটো উপহাৰ, এই উপহাৰৰ বাবে তেখেতক মই ধন্যবাদ জনাইছোঁ, তেখেতৰ ওচৰত কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। ইমান কষ্ট হৈ ইমান দূৰৰ পৰা মোলৈ যে এই গ্ৰন্থখন উপহাৰ হিচাপে পঠিয়াই দিছে, আৰু ৰাইজেও নিশ্চয় পঢ়ি ভাল পাব, যিসকল কাব্যানুৰাগী তেওঁলোকে কিতাপখন পঢ়ি নিশ্চয় ভাল পাব, কাৰণ উজ্জ্বল চক্ৰৱৰ্তীৰ কবিতা সম্পৰ্কত আমি ইতিমধ্যে জ্ঞাত। সেই যি কি নহওক আমাৰ আজিৰ এই ভিডিঅ'টোত বিশেষ নকওঁ, এইখিনিতে এটা অনুৰোধ জনাইছোঁ, যদি আপোনালোকে আমাৰ এই চেনেলটো ভাল পাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব আৰু ছাবস্ক্ৰাইব বাটনটো অল কৰি থ'ব, তেতিয়া আমাৰ নটিফিকেশ্যনবোৰ আপোনালোকক পাই থাকিব। আৰু এই ভিডিঅ'টো যদি এটা ভাল পাইছে এটা লাইক কৰিব আৰু কবিক আপোনালোকেও আশীৰ্বাদ কৰিব। যদি কোনোবাই বিচাৰে কিতাপখন লাগে তেতিয়াহ'লে আমাৰ ইনবক্সত কমেণ্ট কৰিব, তেতিয়া কবিয়ে গম পাব। আজিলৈ সামৰিছোঁ, ধন্যবাদ, শুভৰাত্ৰি।